যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্ৰাইব কৰা নাই চেনেলকেইটা ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে আমাৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত মই তোমালোকৰ বাবে লৈ আহিছোঁ কামৰূপ ৰুৰেল ডিষ্ট্ৰিক্টৰ ক্লাছ 10ৰ হাফ ইয়াৰলি এক্সামৰ 2023-24 চনৰ জেনেৰেল মেথমেটিক্সৰ কুৱেশ্যন পেপাৰখন। গতিকে চাই যোৱা কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে আৰু MCQ টাইপৰ যিকেইটা কুৱেশ্যন দিছিলে ইয়াৰে উত্তৰসমূহ তোমালোকে ভিডিঅ'টি প'ষ্ট কৰিলে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিবা। আৰু কুৱেশ্যন পেপাৰসমূহ যদিহে লাগে তোমালোকে আমাৰ হোৱাটছআপ চেনেল ফেচবুক আদিত তোমালোকে জইন হৈ ল'বা। গোটেইবিলাক লিংক ডেছক্ৰিপশ্যনতে দি থোৱা আছে।